মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত আন কেইটামান আমি বাক্য ৰচনা কৰা আলোচনা কৰিম। ইয়াৰ আগত আমি 340টা বাক্য ৰচনা কৰাৰ আমি আলোচনা কৰিছিলোঁ। লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, যদি বিচাৰ তাত ক্লিক কৰি তোমালোকে চাই ল'বা। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। প্ৰথমটো লৈছোঁ আমি কথা চহকী। কথা চহকী শব্দটোৰে যদিহে বাক্য লিখিবলৈ দিয়ে, এনেকুৱা ধৰণৰ শব্দ প্ৰায়ে দিয়ে পৰীক্ষাত, বা ক্লাছ 7, 8, 9তো তোমালোকক এইবিলাকৰ প্ৰয়োজন হ'ব। যিসকলে ক্লাছ 6 বা 5ত পঢ়ি আছা তেওঁলোকৰ কাৰণে কৈছোঁ যে অমৰেন্দ্ৰ গোটেই শ্ৰেণীটোৰ ভিতৰতে কথা চহকী, মানে কথা বেছিকৈ কয় বা কথা বেছিকৈ কৈ ভাল পায়, তেনেকুৱা কোৱা হয় কথা চহকী বুলি। তাৰপিছৰ শব্দটো লৈছোঁ কথা চোবা। কথা চোবা শব্দটোৰে লিখিব পাৰা যে লগৰীয়াৰ লগত কথা চোবাই থাকোঁতে বিক্ৰমৰ বিদ্যালয়লৈ যাবলৈ পলম হ'ল, মানে কথা কৈ থাকোঁতে কি হ'ল, বিক্ৰমৰ বিদ্যালয়লৈ যাবলৈ পলম হ'ল। নেক্সট শব্দ লৈছোঁ আমি কথা শুন। কথা শুন শব্দটোৰে লিখিব পৰা যে শিক্ষকে ছাত্ৰসকলক ক'লে যে মই কোৱা প্ৰতিটো কথাই মনোযোগ দি শুন। তাৰপিছত কথা ৰাখ, মানে প্ৰতিশ্ৰুতি দিয়া বুলি যে কয়, গতিকে এনেদৰে লিখিব পৰা যে বিক্ৰমে ধ্ৰুৱক কথা ৰাখ বুলি প্ৰতিশ্ৰুতি ল'বলৈ ক'লে। নেক্সট শব্দ লৈছোঁ আমি মিচিকিয়াই। মিচিকিয়াই শব্দটোৰে এনেদৰে লিখিব পৰা যে মিচিকিয়াই হাঁহি বিক্ৰমে অনিমাক কথাখিনি কৈ গুচি গ'ল। তাৰপিছৰ শব্দটো লৈছোঁ আমি চেনেহী। চেনেহী শব্দটোৰে লিখিব পৰা যে চিৰ চেনেহী মোৰ ভাষা জননী। নেক্সট শব্দ লৈছোঁ আমি পুৰণি। পুৰণি শব্দটোৰে বিভিন্ন বাক্য তোমালোকে লিখিব পৰা, অতি সহজ সহজ বাক্য, এনেদৰে লিখিব পৰা যে মন্দিৰটো বহু পুৰণি। তাৰপিছৰ শব্দটো লৈছোঁ ধন্যবাদ। ধন্যবাদ শব্দটোৰে এনেদৰে বাক্য লিখিব পৰা যে বিপদত কৰা সহায়ৰ বাবে বিক্ৰমে ধ্ৰুৱক ধন্যবাদ জনালে। তাৰপিছত লৈছোঁ আমি সাহিত্য শব্দটো। সাহিত্য শব্দটোৰে বাক্য লিখিবলৈ দিলে তোমালোকে এনেদৰে লিখিব পৰা যে অসমীয়া সাহিত্য জগতত লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ অৱদান অপৰিসীম। তাৰপিছত লৈছোঁ আমি যোগে যোগে শব্দটো। যোগে যোগে শব্দটোৰে এনেদৰে লিখিব পৰা যে যোগে যোগে ধৰ্ম ৰক্ষাৰ বাবে এজন মহাপুৰুষৰ আবিৰ্ভাৱ হয়, বা এনেদৰে লিখিব পৰা যে যোগে যোগে ভাষাৰ অলপমান হ'লেও পৰিৱৰ্তন হৈ আহিছে। তাৰপিছত সৰুটো লৈছোঁ বাৰ। এই বাৰটোৱে বুজাইছে সপ্তাহৰ বাৰ, গতিকে সপ্তাহৰ বাৰ হ'লে এনেদৰে লিখিব পৰা যে বুধবাৰে আমি মামাহঁতৰ ঘৰলৈ যাম, বা এনেদৰে লিখিব পৰা যে প্ৰত্যেক বুধবাৰ আৰু ৰবিবাৰে আমাৰ ওচৰত বজাৰ বহে। তাৰপিছত লৈছোঁ বাৰ মানেতো সংখ্যা বুজাইছে। সংখ্যা বুজালে তোমালোকে এনেদৰে লিখিব লাগিব যে আমাৰ শ্ৰেণীকোঠাটোত 12জন ল'ৰা আছে। এটা বাৰে কি বুজায়? সপ্তাহৰ বাৰ। সপ্তাহৰ বাৰ বুজালে ওপৰৰ বাক্যটো লিখিব লাগিব, আৰু এটা বাৰ যদিহে কয় তেতিয়া সেইটো বুজায় সংখ্যা বুজায়, যেনে 1, 2, 3, 4 সেই সংখ্যাটো বুজায়। গতিকে সংখ্যাটো বুজালে তলৰ বাক্যটো তোমালোকে লিখিব লাগিব। নেক্সট শব্দ লৈছোঁ আমি পাৰ। এই পাৰটো বুজাইছে নদীৰ পাৰ, নদীৰ যে পাৰ থাকে সেইটো বুজাইছে। গতিকে নদীৰ পাৰ বুজালে এনেদৰে লিখিব লাগিব যে বনভোজলৈ যাওঁতে আমি নদীৰ পাৰত খানা খাইছিলোঁ, বা বনভোজ খাইছিলোঁ, খানা বুলি লিখিব নালাগে, বনভোজ খাইছিলোঁ। তাৰপিছত আৰু এটা লৈছোঁ শব্দ আমি পাৰ। এইটো পাৰে বুজাইছে, পাৰ মানে চৰাইৰ কথা বুজাইছে। গতিকে চৰাইৰ কথা বুজালে এনেদৰে লিখিব পৰা যে আমাৰ ঘৰত দুযোৰ পোহনীয়া পাৰ চৰাই আছে। তাৰপিছৰ শব্দটো লৈছোঁ আমি টকা। এইটো টকাই বুজাইছে, যিটো টকা পইচা আমি বস্তু কিনিবলৈ যিটো পইচা ব্যৱহাৰ কৰোঁ সেইটো বুজাইছে। গতিকে এনেদৰে লিখিব পৰা যে নিয়মমতে টকা পইচা খৰচ কৰিব লাগে। আৰু এটা টকাই বুজায় বাঁহৰ এবিধ বাদ্য, যিটো আমি বহাগ বিহুত বজাওঁ, গতিকে এইটো টকা বুলি কোৱা হয়, এইটো বাঁহৰ এবিধ বাদ্য। যদিহে বাঁহৰ এবিধ বাদ্যক বুজায় এনেদৰে লিখিব লাগিব যে বহাগ বিহুত টকাৰ শব্দ শুনিবলৈ পোৱা যায়। নেক্সট শব্দ লৈছোঁ আমি আকালৰ ভাত। আকালৰ ভাত শব্দটোৰে এনেদৰে লিখিব পৰা, এইটো প্ৰায় পৰীক্ষাত আহে যে আকালৰ ভাত আৰু বিপদৰ মাত কোনেও পাহৰিব নোৱাৰে। তাৰপিছৰ শব্দটো লৈছোঁ আমি অথাই সাগৰ। অথাই সাগৰ শব্দটোৰ অৰ্থ হৈছে ডাঙৰ বিপদ। গতিকে এনেদৰে লিখিব পৰা যে ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী বিক্ৰমৰ মৃত্যু হোৱাত ঘৰখন অথাই সাগৰত পৰিল, মানে ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী বিক্ৰমৰ মৃত্যু হোৱাৰ পিছত ঘৰখন
ডাঙৰ বিপদত পৰিম। তাৰপিছৰ শব্দটো লৈছো ডলাৰ বগৰী। ডলাৰ বগৰী বুলি কাক কয়? ঘনাই ঠাই খোলোৱা মানুহক ডলাৰ বগৰী বুলি কোৱা হয়। গতিকে এনেদৰে লিখিব পৰা যে জীৱনত ডলাৰ বগৰী হৈ ঘূৰি ফুৰিলে কেতিয়াও উন্নতি কৰিব, এইটো কৰাব হৈছে এইটো কৰিব বুলি লিখিবা, কেতিয়াও উন্নতি কৰিব নোৱাৰিবা। শেষৰ শব্দটো লৈছোঁ আমি অপাৰ সমুদ্ৰ। অপাৰ সমুদ্ৰ শব্দটোৰে এনেদৰে লিখিব পৰা, অপাৰ সমুদ্ৰ শব্দটোৰ অৰ্থ হৈছে মহাবিপদ। গতিকে বাক্যটো এনেদৰে লিখিব পৰা যে বিক্ৰমৰ বাবে আজি মই এই অপাৰ সমুদ্ৰত পৰিলোঁ, মানে বিক্ৰমৰ বাবে আজি মই এই মহাবিপদত পৰিলোঁ। মহাবিপদ মানে হৈছে ডাঙৰ বিপদ। গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টো। তোমালোকে যদি বিচৰা এইখিনি লিখি ল'বা, আৰু আগৰ ভিডিঅ'বিলাক যদিহে বিচৰা তোমালোকে লিংকবিলাক ডিছক্ৰিপশ্যনত দিয়া আছে, তাত ক্লিক কৰি চাই ল'বা। আৰু লগতে এইবিলাক আমাৰ ফেচবুক আৰু টেলিগ্ৰাম গ্ৰুপত পাবা, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, তোমালোকে ফ'ল' কৰিব।